वेलकम टू विक्रम ब्लॉग्स। तो आज गाइस माछ मारिब जाम। तो माने आमार पिछफाले पुखुरी आछे, पुखुरी हिची आछे। तो बलक पुखुरीत माछ धरिब जाम नाकि बलक एनेকৈ गৈ आছো पुखुरीলৈকে। এইটো আছে, এইটো নহয়, পিছফালে আৰু এইটো আছে। এইটো ব্লগ বনাব লাগিব ৰ। এনেকৈ গৈ আছো আমি। এই আমার মাছ ওলালে। তুই কি কৰি আছা? কি কৰি আছা? কি কৰি আছা? কি কৰি আছা? কি আছা? মাছ নধৰা? কিয়? এই ধৰিব লাগে। এইটো কি? এইটো কি? এইটো কি? মাছ। এইটো? এইটো? এইটো মাছ না? মানে ইয়াতে বহি আছো এতিয়া মই পানী শুকালে আৰু এতিয়া মাছ ধৰিব নামি যাম আৰু অলপমান পাছত। এয়া নামি গ'লো মাছ ধৰিব। এয়া মাছ ফাৰ্ষ্ট যাত্ৰা মাছ ধৰি আছো। মাছে বেছি নাপাঙে। কই মাছ ফাইনেলি কই মাছ ধরিল। नहीं यह कुछ तो कारवार है। ডাক্তৰ এইটো ডাক্তৰ বেজি দি দিব ডাক্তৰ মাছ।